নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী কমলপুৰত উৎকোচ লৈ ধৰা পৰিল সৰকাৰি কৰ্মচাৰী কমলপুৰ ৰাজচক্ৰৰ উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে এই খবৰ আমি আগবঢ়াম খন্তেক সময় পিছত এইখিনি মুহূৰ্তত এটা পোনপটীয়া সম্প্ৰচাৰ দীপাঙ্কৰ বৰ্মনক কেনেদৰে গ্ৰেপ্তাৰ কৰা হ'ল সেই সন্দৰ্ভত আৰক্ষীৰ সংবাদমেল এই টিমে আমাৰ টেকনিক্যাল এনালাইসিস চলাই আছিল আৰু সেই টেকনিক্যাল এনালাইসিসৰ result of the terror obostity Hora Pelacilo, Goa Recon type. Aru he Zito Totala Corisilu, he Totor Vitit, Amar Guwahati Mohanagar Arokir at a team Goe, that Duhopta Bahor Patisile, Goar Bivino type, he Dipankar Barman, Bisari. Titi Deca Goisile, Teo Zikini, telephone hawk. বা বিভিন্ন সোশ্যাল মিডিয়াৰ মাধ্যমে হক সেইখিনি যে ব্যৱহাৰ কৰি আছিল 21 তাৰিখৰ পৰা সেইখিনি যিখিনি তথ্য আমাৰ হাতত আছিল সেইখিনি ব্যৱহাৰ কৰা বাদ দিলে আৰু তেওঁ তাত বিভিন্ন যি গেস্ট হাউস আছে বা হোটেল আছে বা ৰিজৰ্ট আছে খুব সঘনাই সেইখিনি ফলাই আছিল আৰু কেখৰ অৱস্থিতি আমি এটা জায়গালৈ গৈ আমি ৰৈ যাব লগা হৈছিল আৰু ফাৰ্ডাৰ আমি একো গম পোৱা নাছিল তথাপিও তেতিয়া আমাৰ তদন্তকালত কিছু তথ্য আমাৰ হাতত পৰিলে তেওঁ পইচা কেনেকে ইয়াৰ পৰা ট্ৰান্সফাৰ কৰি চলিবলৈ পইচা তেওঁ গটাইছিলে সেইখিনি আমাৰ হাতত পৰিছিলে আৰু সেই তথ্যৰ ভিত্তিতে আমি গোৱাত ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত আমি তাত কিছু সোৰ্স ডেভেলপ কৰিছিলো আমাৰ যিটো টিম গৈছিল সেই টিমটোৰ যোগেদি আৰু সেই সোৰ্সৰ ভিত্তিতে শেষত পৰহি আমাৰ হাতত তথ্য আহে যে দীপাঙ্কৰ বৰ্মনৰ অৱস্থিতি এখন ঠাইত গম পোৱা গৈছে আৰু সেই উদ্দেশ্যে যোৱাকালি ৰাতিপুৱাই আমাৰ এটা টিম এসিপি পানবজাৰৰ নেতৃত্বত এসিপি পানবজাৰ অমিত মাহাতো আৰু লগত দুজন সাব ইন্সপেক্টৰ আৰু এজন আমাৰ কনস্টেবল যোৱাকালি ৰাতিপুৱাই গোৱালৈ ৰাওনা হয় আবেলি গৈ তেওঁলোকে গোটেই প্লেনটো কৰে যে কেনেকৈ আমি বিচাৰি যাম বা ক'ত থাকাটো তেওঁ মানে পসিবিলিটি আছে আৰু সেইমতে কালি সন্ধিয়া আমি এটা জায়গাত গোৱাৰ পৰা যথেষ্ট দূৰ 70 কিলোমিটাৰ দূৰ আৰু তাৰে ওচৰৰ ফেমাস বিচখন হ'ল আৰাম্বল বিচ আৰু সেইটো এৰিয়াত পৰে গোৱা নৰ্থ গোৱা ডিস্ট্ৰিক্টৰ পাৰনেম বুলি এখন পুলিচ ষ্টেচনৰ এৰিয়াৰ ভিতৰত পাৰনেম PARNEM তাতে আমি সন্ধিয়া আমাৰ যেটো ট্ৰ্যাপ আমি লে কৰেছিল আমি যেটো ধৰনেৰ প্ল্যান কৰেছিল সেই প্ল্যানত দীপাঙ্কৰ বৰ্মনে ভৰি দিয়ে আৰু দীপাঙ্কৰ বৰ্মন আমাৰ গুৱাহাটী মহানগৰ আৰক্ষীৰ হাতত পৰে বৰ্তমান যেহেতু আমি এখন বেলেগ ৰাজ্যত আমাৰ কেস সংক্ৰান্তত এৰেষ্ট কৰিছো আৰু প্ৰথম যেটো কেস আছিল সেই কেসটো ইতিমধ্যে সিবিআই লৈ ট্ৰান্সফাৰ কৰা হৈছে গতিকে পৰহি আমি নতুন অভিযোগৰ ভিত্তিত এটা নতুন কেস পল্টন বজাৰ থানাত আমি ৰেজিষ্টাৰ কৰিছিলো আৰু সেই কেছৰ তদন্তত আমি এই টিম পঠাইছিলো গোৱালৈ তেওঁ ধৰা পৰাৰ পিছত তেওঁ কোতনো আছিলে সেই জায়গা বিচাৰি যোৱা হল তেতিয়া দেখা গল যে মেইন টাউনৰ পৰা বহু ভিতৰত এটা খুব আইসোলেটেড জায়গাত এটা হোমষ্টে দীপাঙ্কৰ বৰ্মন আছিল এই হোমষ্টে তেওঁ যোৱা কেইবাদিনো আছিল আৰু অকলশৰীয়া এটা ৰুম লৈ আৰু ৰুমটো যদি আমি সাৰ্চ কৰিলো তেখেতৰ এই দীপাঙ্কৰ বৰ্মনৰ হাতত বেগত কিছু নগদ ধন পোৱা গৈছে সেই নগদ ধন মই যোৱাকালি সংবাদ মাধ্যমত জনাইছো 27 লাখতকৈ অধিক টকা তেওঁৰ হাতত পোৱা গৈছে আৰু পাসপোৰ্ট পোৱা গৈছে আৰু তেওঁ যিখিনি পিন্ধা ফোনৰ যিখিনি তেওঁ জুৱেলাৰী পিন্ধিছিল সেইখিনি পোৱা গৈছে আৰু বিশেষ একো পোৱা নাই যেহেতু আমি বেলেগ এখন ৰাজ্যত এৰেষ্ট কৰিছো গতিকে কিছু লিগেল ফৰ্মেলিটি আছে আজি আমাৰ টিমে পাৰনেম কোৰ্টত দীপাঙ্কৰ বৰ্মনক হাজিৰ কৰিছে কোৰ্টক ট্ৰানজিট ৰিমানৰ কাৰণে আবেদন কৰিব আৰু কোৰ্টে যি ধৰণে ট্ৰানজিট ৰিমান দিয়ে Tarpisot Jogajogor Hubidhar Prot Nirbhor Kori, Ami Guwahati Leonar, Bibostha Kori. Ami spot interrogation Bihesh Kora Nai, Hampuna Jikini interrogation Koribolage, Guwahati Ahi Puar Pisot, Guwahati Adalot Hazir Kori, Amizitia Amar Zim Matlom, Ami Titia, Dipankar Barmanor, the interrogation Koribolage, Hekini Kori. That আমি further যিখিনি আমি ইনফরমেশন বিচাৰো সেইখিনি উলিয়াবলৈ আমি চেষ্টা কৰিম বৰ্তমান পাৰ্লিমেণ্ট কোৰ্টৰ সহদতে আছে আৰু ট্ৰানজিট ৰিমাণ্ড পোৱাৰ পিছতহে আমি কেতিয়া গুৱাহাটীলৈ আনো সেইটো থিৰাং কৰিম বৰ্তমানলৈকে আপোনালোকক জনাব লগা এইখিনি তথ্যই আমাৰ হাতত আছে আৰু যিহেতু কেবাখনো ৰাজ্যত DB stock and consultancy বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু এটা গোচৰ বৰ্তমান CBI হাততো আছে গতিকে পৰ্যায়ক্ৰমে বাকি যিখিনি অনুসন্ধানকাৰী সংস্থা আছে সেই সংস্থাই নিজৰ নিজৰ কেছত দীপাঙ্কৰ বৰ্মনক কাষ্টডিত লব মই আপোনালোকক ইতিমধ্যে যিখিনি ক'ব লাগে ক'লো তেওঁৰ হাতত কেছ টকা পোৱা গৈছে আৰু আমি অনুসন্ধান চলাওতে কি তথ্য পাও আমি সকলো ৰাজহুৱা কৰিব নোৱাৰো অনুসন্ধানৰ খাতিৰত গতিকে আপোনালোকে যদি স্পেসিফিক কিবা সুধো বুলি ভাবিছে তেতিয়া হলে বৰ্তমান মই হেতু উত্তৰ দিব পৰা অৱস্থাত নাই কাৰণ বৰ্তমান গুৱাহাটী তেওঁ আহি পোৱা নাই আৰু আহি পোৱাৰ পিছত আমি শাস্তি মানে থৰো ইন্টাৰগেশন কৰাৰ পিছতহে আমি এই তথ্যখিনি ৰাইজক দিবলৈ সক্ষম হম আৰু সেয়া মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ সংবাদমেল দীপাঙ্কৰ বৰ্মন সন্দৰ্ভত সংবাদমেলত সদৰি কৰিছে কেনেদৰে জাল পাতিছিল দীপাঙ্কৰক সেই জালত পেলাবলৈ কেনেদৰে অভিযান চলাইছিল আৰু সেই অভিযান কেনেদৰে সফল হ'ল সেই সন্দৰ্ভত আৰক্ষী আয়ুক্ত গৰাকীয়ে সদৰি কৰিলে সংবাদমেলত কমলপুৰত তুটকুছ লৈ ধৰা পৰিল সৰকাৰি কৰ্মচাৰী কমলপুৰ ৰাজচক্ৰৰ উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ জালত হিৰেন চৌধুৰী নামজাৰি কৰাৰ নামত লৈছিল ৩০০০ টকাৰ উৎকুছ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্মচাৰীজনক কমলপুৰত তুটকুছ লৈ ধৰা পৰিল সৰকাৰি কৰ্মচাৰী কমলপুৰ ৰাজচক্ৰৰ উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিল হিৰেন চৌধুৰী নামজাৰি কৰাৰ নামত ৩০০০ টকাৰ উৎকুছ লৈছিল উৎকুছ লোৱাৰ সময়তে হাতে লুটে গ্ৰেপ্তাৰ কৰা হয় উচ্চবৰ্গৰ কৰ্মচাৰীজনক সৰকাৰি কাৰ্যালয়ত দুৰ্নীতিৰ বেহা এই মুহূৰ্তত এনেদৰে চলি আছে আমি দৃশ্য দেখুৱাইছো এক্সক্লুসিভ দৃশ্য হিৰেন চৌধুৰী নামৰ উচ্চবৰ্গৰ সহায়কজনে ৩০০০ টকাৰ উৎকুছ লৈছিল নামজাৰি কৰাৰ নামত গোপন কেমেৰাত বন্দী হৈছে এই দৃশ্য ৩০০০ টকা উৎকুছ লোৱাৰ সময়তে হাতে লুটে গ্ৰেপ্তাৰ কৰা হৈছে উচ্চবৰ্গৰ সহায়কগৰাকীক কমলপুৰ ৰাজচক্ৰৰ ঘটনা এয়া মাটিবাৰীৰ বিভিন্ন কামৰ নামত এনেদৰে বিভিন্নজনৰ পৰা টকা সংগ্ৰহ কৰি আহিছে টকা নিদিলে ফাইল নালাৰে ফাইল লৰচৰ নহয় সেই পৰম্পৰা এতিয়া অব্যাহত আছে মুখ্যমন্ত্ৰীগৰাকীৰ কঠোৰ হকিয়নিৰ পাছতো গালুৰা নাই চৰকাৰী কাৰ্যালয়সমূহৰ একাংশ বিষয়া কৰ্মচাৰী পুনৰ উৎকুছ লৈ হাতে লুটে গ্ৰেপ্তাৰ হ'ল হিৰেন চৌধুৰী নামৰ কমলপুৰ ৰাজচক্ৰৰ এইগৰাকী উচ্চবৰ্গৰ সহায়ক শ্ৰীমন্ত দাসৰ সৈতে সংযুক্ত হৈছো শ্ৰীমন্ত কি খবৰ আছে আপোনাৰ হাতত কেনেদৰে অভিযান চলাইছিল হাতে লুটে গ্ৰেপ্তাৰ কৰা হ'ল এইগৰাকী কৰ্মচাৰীক হয় হয় জন্ত যেটো ঘটনাৰ বাবে হিৰেন চৌধুৰী নামৰ ব্যক্তি কৰে তথা উচ্চবৰ্গৰ যিগৰাকী সহায়ক তেখেতে দীৰ্ঘদিনৰ পৰা মানে পইচা নহলে কাম নকৰা এনেকুৱা ধৰণৰ টপ দি আছিল আৰু যেতিয়া আজি যিগৰাকী অভিযুক্তই পইচা দিয়াৰ লগে লগে তেওঁ দুৰ্নীতি নিবাৰক শাখাৰ লগতো যোগাযোগ কৰিছিল তাৰ ফলতে আজি তেওঁ হাতে লুটে ধৰা পৰে কিন্তু লক্ষণীয় কথা জন্ত মুখ্যমন্ত্ৰী ইমান কঠোৰ নিৰ্দেশক কিন্তু ভেঙুচালি কৰি এই সকল কৰ্মচাৰী অতদিনে পইচাৰ বিনিময়তহে কাম কৰিছিল যত তেওঁলোকৰ দৰমহা টকাৰ তেওঁলোকৰ নুজুৰিছিল যাৰ বাবে আজি হিৰেন চৌধুৰী এনে দৰে হাত দাঙিবলগীয়া হৈছে কমলপুৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ত জয়ন্ত হয় ইয়াৰ পূৰ্বে এনে অনেক অভিযোগ থকাৰ কথা উল্লেখ কৰিছিল কেনে ধৰণৰ অভিযান চলোৱা হ'ব এই মুহূৰ্তত এই গৰাকী উচ্চ বৰ্গৰ সহায়কৰ ঘৰত অভিযান চলোৱাৰ কিবা সম্ভাৱনা আছে নেকি জয়ন্ত ইতিমধ্যে যেটুকে বিষয়গৰাকী এটা আবদ্ধ কথাৰ ভিতৰত আবদ্ধ কৰি দিতে হয় যাৰা চলাই আছে বা অভিযান চলাই আছে এই বিষয়ত এতিয়ালৈকে পৰৱৰ্তী সময়ত কি লক্ষণীয় হ'ব শ্ৰীমন্ত ধন্যবাদ জনাইছো অমিয়কান্তি দাসৰ মনোনয়ন প্ৰত্যাহাৰৰ বাবে আয়ুক্তৰ কাৰ্যালয়লৈ অমিয়কান্তি দাস জয়ন্ত মল্ল বৰুৱাৰে আলোচনাত বহিছিল অমিয়কান্তি দাস আলোচনাৰ পাছতে দাসৰ এই সিদ্ধান্ত অৱশেষত সফল হল বিদ্ৰোহ মহিমৰ কৰিবলৈ সংঘাত ক্ষোভ অসন্তুষ্টি মৰিখন কৰিবলৈ সক্ষম হল জয়ন্ত মল্ল বৰুৱা কাছাৰৰ অভিভাৱক মন্ত্ৰীগৰাকী আজি উপস্থিত হৈছিল মুখ্যমন্ত্ৰীৰ বাৰ্তালৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰেৰণ কৰা জয়ন্ত মল্ল বৰুৱাই অমিয়কান্তি দাসৰ সৈতে বৈঠকত মিলিত হয় তিনিটাকৈ প্ৰস্তাৱ আগবঢ়াইছিল আৰু অৱশেষত সন্মান কৰাবলৈ সক্ষম হল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু আয়ুক্তৰ কাৰ্যালয়ত গৈ মনোনয়ন প্ৰত্যাহাৰ কৰিলে অমিয়কান্তি দাসে ধলাই সমষ্টিৰ বিজেপিৰ উপনিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰশমনৰ উদ্দেশ্যে অসন্তুষ্ট অমিয়কান্তি দাসক সাক্ষাৎ কৰিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই অমিয়কান্তি দাসৰ সৈতে বৈঠকত বহে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয়কান্তি দাসলৈ তিনিটাকৈ প্ৰস্তাৱ আগবঢ়োৱা হৈছিল প্ৰথম প্ৰস্তাৱ অনুসৰি কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বৰ্ডৰ অধ্যক্ষ পদ আৰু তৃতীয় প্ৰস্তাৱ কাছাৰ জিলাৰ সভাপতি পদ তিনিওটাৰ ভিতৰত এটা প্ৰস্তাৱ গ্ৰহণ কৰাৰ বাবে আহ্বান জনাই মনোনয়ন প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ জনায় ধলাই সমষ্টিত নিহাৰ ৰঞ্জন দাসক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াৰ পিছতে প্ৰাৰ্থিত্ব প্ৰত্যাশী অমিয়কান্তি দাসে ত্যাগ কৰিছিল দল ত্যাগ কৰি নিৰ্দলীয় হিচাপে মনোনয়ন দাখিল কৰিছিল অমিয়কান্তি দাসে অমিয়কান্তি দাসে যেতিয়া বুজি পাল তেওঁক যেতিয়া মই ৰিকুৱেষ্ট কৰিলো যে হয় আমাৰ কাৰণে পাৰ্টিহে কথা ব্যক্তি কোনো কথা নহয় আৰু তেখেতেও এই কথাটো স্বীকাৰ কৰিছে যে হৰুৰৰ পৰা আমি এইটোৱে শিকিছো যে ৰাষ্ট্ৰ প্ৰথম তাৰ পিছত দল তাৰ পিছতে ব্যক্তি ক্ষোভটো এজন ব্যক্তিৰ বিৰুদ্ধে আছিল দলৰ বিৰুদ্ধে নাছিল সেইকাৰণে প্ৰথম দিনাখনৰ পৰা তেওঁ এটা কথাই কৈ আছিল যে মই দলত আছো দলৰ কৰ্মী আৰু দলৰ হৈ কাম কৰি আছো দলৰ নেতৃত্বই সকলোকে প্ৰাৰ্থিত্ব দিব নোৱাৰে গতিকে কেতিয়াবা প্ৰাৰ্থিত্ব দিয়াক লৈ কাৰোবাৰ মনত ক্ষোভ অসন্তুষ্টি হয় কিন্তু এইবিলাক সাময়িক সকলোকে আগ্ৰহ প্ৰকাশ কৰিলোঁ যে আপোনালোক সকলোৱে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি আস্থা ৰাখি অন্তত আপোনালোকে মুখ্যমন্ত্ৰীয়ে যি ধৰণে আমাৰ দলে প্ৰাৰ্থিত্ব দিছে সেইটো মানি ল'ব লাগে আৰু তেখেতসকলে সেইটো আগ্ৰহ প্ৰকাশ কৰি লগালগ সন্মতি প্ৰকাশ কৰিলে আৰু অমিয়কান্তি দাসৰ লগত মই নিজে আয়ুক্ত কাৰ্যালয়লৈকে আহি তেখেতৰ আমাৰ যি নমিনেশ্যন দিছিল সেইখন আমি উইথড্ৰ কৰিলোঁ আৰু অমিয়কান্তি দাস আৰু তেখেতৰ সকলো সমৰ্থক আমাৰ লগত একেলগে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যি প্ৰাৰ্থী আমি দিছোঁ সেই প্ৰাৰ্থীক ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীক আমি পদুম ফুলৰ চিহ্নত ভোট দি বিপুল ভোটৰ বিজয়ৰ কাৰণে সকলোৱে একেলগে কাম কৰিব মাননীয় মুখ্যমন্ত্রী মহোদয় এবং আমায় আহ্বান জানিয়েছেন যে দলের স্বার্থে ওনার সম্মান রক্ষার্থে আমি যাতে সেটা উইথড্র করে নিই এবং আমি দেখলাম উনি আমি যদি দলে থাকি বা না থাকি সেটা আলাদা ব্যাপার কিন্তু উনি তো আসামের মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রী তো মুখ্যমন্ত্রী মহোদয়ের সেই কথা আমার ভবেশদার কথা আমার জয়ন্তদার কথা আমার কৌশিকদা আছেন এখানে ওনাদের কথায় আমি আবারও সেই আহ্বানে সাড়া দিয়ে আমি ওনাদের সাথে এসে আমি আমার সেই নমিনেশন উইথড্র করি সেগুলো যাতে আগামী দিনে ওনারা যাতে যথোপযুক্ত স্থানে ওনাদেরকেও স্থান দেওয়া যায় এগুলো বলা হয়েছে দায়িত্ব ছিল এই দায়িত্বে থাকবো আর দলে আমি এখনও ওর রেজিগনেশন অ্যাকসেপ্ট করেছিল না দলেও রেজিগনেশন অ্যাকসেপ্ট করছিল না আর ও যে সরকারি পদে ছিল এই রেজিগনেশনও আমি অ্যাকসেপ্ট করছিল না ওই জন্যে যে পদে আছে ওই পদে থাকবো নির্বাচনী ৰাজনীতিৰ পৰা সাংসদ ফণীভূষণ চৌধুৰীৰ অৱসৰ নিৰ্বাচনত আৰু প্ৰতিদ্বন্দ্বিতা নকৰে ফণীভূষণ চৌধুৰীয়ে বৰ্তমান বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰী ইয়াৰ পূৰ্বে বঙাইগাঁৱৰ পৰা একেৰাহে ৮ বাৰকৈ বিধায়ক হৈছিল চৌধুৰী উপনিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা পত্নীক প্ৰাৰ্থিত্ব দিয়াৰ পাছত অগপৰ মাজত সৃষ্টি হোৱা বিদ্ৰোহৰ পাছতে এই ঘোষণা ফণীভূষণ চৌধুৰীৰ ১৯৮৫ চনৰ পৰা একেৰাহে বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছিল ফণীভূষণ চৌধুৰী ২০২৪ত বৰপেটা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত অসম গণ পৰিষদৰ সক্ৰিয় সদস্য হৈ আছে ফণীভূষণ চৌধুৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত মন্ত্ৰী আছিল ফণীভূষণ চৌধুৰী এই খণ্ডত আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ বিশেষ প্ৰতিবেদন Terror November upon Ipason Bongang Lui, Itimate, Homogo, Homota, Zeneton, or Razonetic Batapon, He Batavon or Mazote, Borpeta, Lukova, Homostil, Hang Hot, Ponibukon Sodri, or Potni Diptimo Sodric, or Hamgonapuri Hot, UPPL, Aru, AZP, BZP, it Tinita. Dollar mittojutor party হিচাপে পক্ষেপ কৰা গৈছে আৰু আজিৰ দিনটো তেওঁ এটা কথা ক'ব বিচাৰিছে যে তেওঁ বয়স হৈছে আৰু 29 ৰ যি নিৰ্বাচন লোকসভা নিৰ্বাচন আৰু সেই নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হ'ব বিচাৰে না আসলতে আপুনি কৈছে যে বয়সৰ কাৰণে আপুনি আৰু নিৰ্বাচন খেলিব বিচাৰা নাই কিন্তু আপুনিটো দিনে ৰাতি এতিয়াও ঘুৰিয়ে ফুৰিছে কিহৰ কাৰণে আপুনি এই সিদ্ধান্তটো লৈছে না সিদ্ধান্তটো কিহৰ কাৰণে লনৰ এটা হিমালুকে থাকে More Sasto permit Kuribo, Sasto, my Habuz, Untisolica, more Sasto permit Novo, my Gotaman, Publicurisu, Aramoy, Adata Lucorisu, Joa Locovan in Bassonet, my pride do Makal, Nilbasson, Nilbasson, Professor of Gentleson, Tatiamo Lucorisu, as my Bohable Monizogan of Polisu. Etio, the Mara Moy. It ate or dadin should do that in a set or dadin should do that in auto, moy, Tamana, Kamku, Moy, Ataka Lokuru, Bababu, the more added into Giboyo. A boyho, a boyholike, Moy, Rajor Jihag Boresu, Bohut Manu, a boyho Tamana Korotomiza. Kinoma Homola, Moy de Log, Kalej de Mokatu Kong, the Kalima Guatiluk, Sulu, my heart of that. Guuwahatiৰ পৰা মই উভতি আহিছো 7:30 বজাত আৰু সন্ধিয়া পাইছো মই 7:30 বজাৰ পৰা মই বঙাইগাঁৱৰ পৰা মই ইয়াৰ পৰা প্ৰায় 35 কিলোমিটাৰ আঁতৰত আৰু মানে সালাগাটি দছৰত মোৰ সমষ্টি আছে অসৰলৈকে পৰিছে তাতে দুখন পঞ্চায়ত আছে এই পঞ্চায়ত দুখনত মই গৈছিলো সেই পঞ্চায়ত দুখনত গৈ মই দুখন সভা তাৰমানে ৰাইজলৰ অলপ সভা পাতিছো সভাত উপগ্ৰহণ কৰিছো তাৰ পিছত মই ঘূৰি আহিছো গতিকে মই তাৰমানে এটা এই যেটো বয়স এই বয়সটো মই কৰিবলগা হৈছে আৰু মই মাঝে মাঝে কিছুমান অসুবিধা হয় মানে সেই কাৰণে মই ভাবিছো যে 26 29 লৈকে মোৰ তাৰ মানে মই নিৰ্বাচন খেলিব পাৰিম নিৰ্বাচন খেলাটো ডাঙৰ কথা নহয় কিন্তু মই মোৰ লক্ষ্য হৈছে ৰাজ্য সেৱা কৰাটো তে মই ঘৰৰ বহি ইলেকচন খেলি জিকিলো মই ঘৰৰ বহি ৰাজ্য সেৱা কৰিব মই নোৱাৰিম মানে ৰাজ্য সেৱা কৰিবলৈ ৰাজ্যৰ কাষত থিয় হ'ব লাগিব ৰাইজৰ সমস্যা ৰাইজৰ অভাৱ বুজবিলাকৰ বুজ ল'ব লাগিব তাৰ পিছতে মই সেৱা আগবঢ়াব পাৰিম কিন্তু ঘৰত বহি মই তাৰ মানে ৰাইজৰ যি সমস্যা ৰাইজৰ যি অভাৱ ৰাইজৰ যি অসুবিধা সেই অসুবিধা কেতিয়াও হৃদয়ংগম কৰিব নোৱাৰিম মই সেই কাৰণে মই ভাবিছো যে 29 ৰ নিৰ্বাচনলৈকে মই আজিৰ দিনটো যিটো যি ঘূৰাফৰা কৰি আছো বা আজিৰ দিনটো যি দলৰ কাম কাজ কৰিছো 29 লৈকে মই এনে ধৰণে ঘূৰাফৰা কৰিম বুলি মোৰ সন্দেহ হৈছে আৰু সেই কাৰণে মই কৈছো যে 29 ৰ নিৰ্বাচনত মই Local নিৰ্বাচনত অংশগ্ৰহণ নকৰিম দলক জনাইছে নেকি বিষয়টো না বিষয় দলটো বিষয়টো জনা নাই এইটো বস্তু আমাৰ ব্যক্তিগত কথা ক'লে মই তেনেকৈ মই নিজকে জনাবা কিন্তু এতিয়া 13 তাৰিখৰ উপনিৰ্বাচন আপোনাৰ পত্নী টিকটটো দলে দিছে এটা কথাটো হ'ল কেনে ধৰণৰ তেওঁ এবাৰ খেলিছে 26ত খেলিব নে কেনে ধৰণৰ হ'ব না না এই কথাটো মই আপোনাক কথাটো কৈছো যে দীপ্তিময় চৌধুৰী মোৰ পত্নী হয় মই ঘৰত পত্নী হয় কিন্তু এটা ডিপ্টিময় চৌধুৰী এতিয়া তেওঁ এনডিআৰ পাৰ্টি বা অসম গণ পৰিষদ দলৰ পাৰ্টি গতিকে তেওঁ মই এতিয়া ডিপ্টিময় চৌধুৰী ফণীভূষণ চৌধুৰী পত্নী এইটো বস্তু এই সম্পৰ্কটো এই মণ্ডলটো এতিয়া এই মুহূৰ্তত নাই আৰু ডিপ্টিময় চৌধুৰীক মই ব্যক্তিগতভাৱে ইয়াৰ পাৰ্টিটো প্ৰদান কৰা নাই বা মই এই সংক্ৰান্তত যে দলে তেওঁ পাৰ্টিটো দিব লাগে দলৰ ইয়াৰ তৃণমূল পৰ্যায়ৰ কৰ্মীকো মই কাকো কোৱা নাই আনকি আমাৰ দলৰ সভাপতি অতুল বৰা বা কেশৱ মহন্ত এইসকলক মই কেতিয়াও কোৱা নাছিলো আপোনালোকে তেওঁলোক খুলিলেই গম পাব ইয়াত আসলে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে ডিপ্টিময় চৌধুৰীক বিচাৰিছে তেওঁলোকে বিচাৰিছে যে এই ১.৫ বছৰ আছে এই ১.৫ বছৰৰ অন্তত আমি যদি ডিপ্টিময় চৌধুৰীক যদি বিধায়ক হিচাপে নিৰ্বাচিত কৰিব তেতিয়াহ'লে তেওঁলোকে তাৰমানে ডিপ্টিময় চৌধুৰীৰ জৰিয়তে মোক পাব এইটো তেওঁলোকৰ লক্ষ্য এইটো উদ্দেশ্য আগত ৰাখি তেওঁলোকে আচলতে ডিপ্টিময় চৌধুৰীক তেওঁলোকে সমৰ্থন আগবঢ়াইছে আৰু সেই ভিত্তিতে আজি ডিপ্টিময় চৌধুৰী কেণ্ডিডেট হৈছে Dobokar Haji Anfor Ali Collegeot Induction Program and Multicultural Show. A Onustanot Mukha Otiti Hisape Krishnakanta Hondikoi, Mukto Bishwabidyalay Rajik Upasarjo, Odhyapok, Rajendra Prasad Das, Aru Pranab Hoikiar Logote, News 18 Senior Hangbadik. জ্যেষ্ঠ সাংবাদিক মৌসুমী শর্মা বৰুৱা উপস্থিত থাকে কৃষ্ণকান্ত খণ্ডিকৈ মুক্ত বিশ্ববিদ্যালয়ক অবহেলা নকৰি শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি আহিবলৈ আহ্বান জনাই ৰাজেন্দ্ৰ প্ৰসাদ দাসে এই অনুষ্ঠানত সাংবাদিক মৌসুমী শৰ্মা বৰুৱাই মহিলাসকলক উদ্দেশ্যি গুৰুত্বপূৰ্ণ ভাষণ প্ৰদান কৰে সমাজখন আগবাঢ়ি যাবলৈ হ'লে মহিলাসকলে দায়িত্ব ল'ব লাগিব বুলি মন্তব্য কৰে মহিলাক এখন ঘৰৰ মেৰুদণ্ড হিচাপে উল্লেখ কৰি শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি গলেহে সমাজখন আগবাঢ়ি যাব বুলি মন্তব্য কৰে Just a hangbarik, Mosumi Horma Boruai. Like says the Aloyahi, Zikini students at the Kapaisu, Bihekoi, yet learners, the Hopola say Bohukinias. A Hopola Jor, Prataban, Neusi, Porhibola, he say Hekini, the Kiku Halagis to Poribek, yet he Poribek took Halagis the Ki, Aru Mukamontron Korababe, কর্তৃপক্ষক ধন্যবাদ জনাইছো আজিৰ সমাজখন আগবাঢ়ি যাবলৈ হলে কিন্তু দায়িত্ব মহিলাই ল'ব লাগিব জেনেকৈ এখন ঘৰৰ দায়িত্ব মহিলাৰ ওপৰত থাকে এখন ঘৰৰ মেৰুদণ্ড হৈছে মহিলাসকল আৰু মহিলাসকল যদি শিক্ষাগত অৰ্হতাৰে আগবাঢ়ি যায় এই সমাজখন আগবাঢ়ি যাব গতিকে আজি ইয়ালৈ আহি মই যিখিনি দেখা পালো অধিকাংশ লাৰ্নাৰছে হৈছে মহিলা যুৱতী মহিলা তেওঁলোকে বিবাহিত তেওঁলোকৰ নিজৰ নিজৰ কামো আছে কৰ্মক্ষেত্ৰ আছে সকলোখিনি থকাৰ পিছতো তেওঁলোকে পঢ়িবলৈ ওলাই আহিছে সেইটোৱে মোৰ দেখি খুব ভাল লাগিলে যে তেওঁলোকে এটা নিজৰ পৰিচয় বিচাৰি আহিছে বা তেওঁলোকে শিক্ষাগত যেটো অৰ্হতা লৈ নিজৰ ঘৰখন প্ৰথমতে তেওঁলোকে যেহেতু আগ্ৰহাই নিব তাৰ পিছত সমাজখন আগবাঢ়ি যাব সেই বস্তুতে মোৰ খুব ভাল লাগিছে আৰু তেওঁলোকক দেখি আন লোক মহিলা সকলো আগবাঢ়ি আহিব Yarikute Homoy Hall, Gaon Sohor Jilar Khobor Pura Bidai Loar. Namaskar.